Hello everyone, welcome back to my YouTube channel Jimmy's Beautiful Life. Azir video to lo apnaluk ataike swagatam janaisu. Azir video to jodi apnalukor pasondo hoy tenehole like, comment, share aru channel to subscribe kori dibole na pahoribo. Sai thakibo azir video to. Bahira tolobolo borkhun di ase etia. Lora ata alo folmul di gol. Mor husband e phone kori disile. He formula bepar kore to amak ghorote di thoi jay phone kori dile to ekhini lolu ki fol dise saun sun dalim ase nashpoti ase tar pasot ekita hoise ha Mosumi. Yeah. Itya follow up kati loisu. Nashpoti aru mosumi. Okman khao. Logot etu je bottle tu dekhise. Etu hoise fruit drink. Ocean water etu nam. Etu juice na hoy. Etu pani hoy. Pani tu mane follow flavor tu thake. Etu apple flavor hoy. খাবলে বৰ ভাল লাগে बहुत tasty. एतु ocean water एतु नाम एतु बहुत बेलेग बेलेग flavour पुआ जाय apple flavour एतु मोजी तु खाइसु एतु apple flavour होय guava flavour apple flavour mixed fruit flavour orange flavour पाय सके mango flavour पाय निकी मो दुटा flavour खाइसु एतिया लेके guava flavour आरो एतु apple flavour आरो mixed fruit flavour तु पाय मोय जानु তো আপোনালোকে ট্রাই কৰিব পাৰে এটো ন্যাচারাল হয় এটো এডেড সুগার বা কিবা কিবি এনেকা না থাকে প্রিজারভেটিভস না থাকে গদিকে এটো খাব পাৰে বহুত টেস্টি এইখন হৈছে আমাৰ বিয়াৰ ফটো দেখিটো গমেই পাইছে এখন কেদিনমান আগত হাজবেন্ডে ফ্রেম কৰি আনিছিলে মানে বহুত ডাঙৰকে আনা নাই যদিও তাৰ পাছত কি হল এদিন এনেকে ফ্রিজৰ ওপৰত মই থৈ দিছিলো স্ট্যান্ড কৰি পৰি পলাই সুকাটা মানে ফ্রেমটো ইফালে অকমান ভাঙা নাই কিবা ফাট মেলি যোৱাৰ নিচিনা হল মনটো বহুত বেয়া লাগিছে সেলোটেপ লগাই থৈ দিছো দুখ লাগি গৈছে মানে এ কাৰণে মানে ভাবিলো আপোনালোকৰ লগত শেয়ার কৰোঁ মন বেয়া লাগিলে উপায় নাই আৰু পিছত ভালকে ডাঙৰ কি এখন বনাই আনিম এয়া হৈছে পমফ্রেট মাছ এটো পমফ্রেট মাছ বুলি কয় জানে সগে আপোনালোকে এটো মাছ হাগৰত পোৱা যায় তো আজি এটু মাছৰ এটা ৰেচিপি বনাম বুলি ভাবিছো মাছকেটা দেখিবলৈ বৰ ধুনিয়া আৰু সাইজকেটা মোটামুটি গুটিকেটাৰ এক সমানে হয় এয়া চাওক সাইজটো বৰ ধুনিয়া এটু মাছ আজি ভাপত দিয়া বনাম বুলি ভাবিছো আৰু গুটি হপা নবনাও দুটাই বনাম আমি দুজন মানুহ যেহেতু দুজনৰ কাৰণে দুটা এটা এটা খাবলৈও বেছিয়ে হৈ যায় সাইজ দেখিছেই নহয় কিমান ডাঙৰ অকলে এটা খাব পাৰিলেহে পৰা পমফ্রেট মাছ ভাপত দিয়া বনাবৰ কাৰণে এয়া মই পোষ্ট আৰু হৰিয় লৈছো এয়া পোষ্ট এটো পপি সিডছ হয় ইংলিছত পোষ্ট বুলি কয় বেংগলীত অসমীয়াত কি বুলি কয় মই ভালদৰে নাজানো এয়া চাও একদম সৰু সৰু হয় হৰিয় হতকেও বহুত সৰু হয় আৰু হৰিয় লৈছো এয়া হালধীয়া হৰিয়টো লৈছো কলা বগা আৰু হালধীয়া তিনিটা সৰিয়হ থাকে মই হালধীয়াটো লৈছোঁ আপোনালোকে যিকোনো এটা ল'ব পাৰে কলাটো দিলে অকণমান তিতা হয় গতিকে কলাটো এভইড কৰিলে ভাল বা কলাটোৰ লগত বগা বা হালধীয়া মিক্স কৰি দিব আৰু এয়া লৈছোঁ মই দৈ দৈ দুই চামুচ দিম লগত জলকীয়া দিম কেঁচা জলকীয়া আপোনালোকে কেঁচা পকা যি জলকীয়া দিয়ে দিব পাৰে দি গ্ৰাইণ্ডিং জাৰ এটাত গ্ৰাইণ্ড কৰি ল'ব এয়া গোটেইখিনি ভালদৰে গ্ৰাইণ্ড কৰি ললোঁ গ্ৰাইণ্ড কৰি লৈ এতিয়া মাছখিনিৰ লগত মিক্স কৰি ল'ম ইয়াতে দিম মই হালধি গুড়ি আৰু নিমখ লগতে দিম অলপ মিঠাতেল
মিঠাতেল দিয়াটো আপোনালোকে ভিডিঅ'ত দেখিবলৈ নাপাব কাৰণ মই হাজবেণ্ডক কৈছিলোঁ ভিডিঅ' কৰি দিবলৈ আৰু মিঠাতেল দিয়া সময়ত মানুহজনে মোক ভিডিঅ' কৰি নিদিলে উপায় নাই আৰু কি কৰিব কিন্তু আপোনালোকে কিন্তু মিঠাতেল দিব নাপাহৰিব দেই এতিয়া গুটিখিনি মাছৰ লগত এনেদৰে ভালদৰে মিক্স কৰি লৈছোঁ মই ষ্টিলৰ টিফিন লৈছোঁ আপোনালোকেও ষ্টিলৰ বাচনেই ল'ব ষ্টিলৰ টিফিন বা কিবা বাচন যিটো বাচনত আপোনালোকে ঢাকনি দি ভালদৰে টাইট কৰি মুখখন বন্ধ কৰি দিব পাৰে তেনেকুৱা বাচন ল'ব ষ্টিলৰ বেলেগ মেটেৰিয়েলৰ ল'লে অকণমান ভয় থাকে বাচনটো নষ্ট হৈ যোৱাৰ বা ফাটি যোৱাৰ যিহেতু আমি গৰমত দিম ভাপত দিম সেইটো কাৰণত ষ্টিলৰ বাচনটোৱে সুবিধাজনক গোটেইখিনি ভালদৰে মেৰিনেট কৰা হৈ গ'ল মেৰিনেট কৰি উঠি মই 5 মিনিট থৈ দিছিলোঁ এতিয়া মই ৰাইচ কুকাৰত বনাম একচুৱেলি মোৰ টিফিনটো অকণমান ডাঙৰ মাছকেইটা ডাঙৰ যিহেতু ডাঙৰ টিফিন লৈছোঁ প্ৰেছাৰ কুকাৰত নুসুমাব আৰু আপোনালোকে যদি চচপেনত বা তেনেকুৱা কিবাত ভাত বনায় তেতিয়াহ'লে তেনেকুৱাটো দি পেলাই বনাব পাৰে কিন্তু মই এতিয়া মোৰ ওচৰত ৰাইচ কুকাৰটোৱে আছে সুবিধাজনক তো মই ৰাইচ কুকাৰত দি পেলাই বনাম এয়া পানী দিছোঁ আৰু তাতে দি দিম এতিয়া ৰাইচ কুকাৰত টিফিনটো ৰাইচ কুকাৰত দি পেলাই ঢাকনি মাৰি দি দিম ৰাইচ কুকাৰ যিহেতু অট'মেটিক চাই থাকিবও নালাগে নিজে নিজে হৈ পেলাই বন্ধ হৈ যাব এয়া বহাই দিলোঁ এতিয়া ৰাইচ কুকাৰত এয়া মোৰ পমফ্ৰেট মাছ ভাপত দিয়া ৰেডি হৈ গ'ল এয়া চাওক ইমান ধুনীয়াকৈ সিজিছে সিজি একেবাৰে ফাটি গৈছে মাছ এয়া চাওক এইটো চাওক মই দেখাই আছোঁ আৰু এয়া গ্ৰেভিও ওলাইছে অকণমান মানে মাছৰ পৰাই পানী ওলাইছে চাগে আৰু দৈ দিছিলোঁ যে সেইটো কাৰণতো হ'ব পাৰে এই গ্ৰেভিখিনিয়ে দিয়ে ভাত খাই মজা লাগে মানে দালি বা চব্জি বেলেগ একো নালাগে এইটো মাছটো আৰু এই গ্ৰেভিখিনি হ'লে মানে ধুনীয়াকৈ ভাতটো খাই দিব পাৰি ওপৰত অকণমান কেঁচা জলকীয়া কাটি লৈছোঁ এতিয়া কেঁচা জলকীয়া দিয়াৰ পাছত খাবলৈ আৰু মজা লাগিব এয়া চাওক মোৰ লাঞ্চ ৰেডি হৈ গ'ল এতিয়া খোৱাৰ সময় এয়া হৈছে পমফ্ৰেট মাছ ভাপত দিয়া ওপৰত কেঁচা জলকীয়া কাটি লৈছোঁ এয়া চিকেন অকণমান মাছালা টাইপ বনাই লৈছোঁ পিঁয়াজ কাটি লৈছোঁ জলকীয়া লৈছোঁ ভাত লৈছোঁ কোনে পায় আৰু এতিয়া খোৱাহে কথা আৰু মই খাইছোঁ দেই ৰাইচ বেয়া চেয়া নাপাব আৰু আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ বাই বাই